নমস্কাৰ স্বাগতম এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো ডিজিটেল লাইভলৈ মই ৰশ্মিতা গোস্বামীয়ে এটা অতিকৈ তাৎপৰ্যপূৰ্ণ বিষয় যে এগৰাকী ভণ্ড মন্ত্ৰী হৈ অৰ্থাৎ মন্ত্ৰীৰ ভাও ধৰি একেখন এটা কাজৰ সাতগৰাকীকৈ কৰ্মচাৰীক বদলি কৰিলে এগৰাকী ভুৱা বিষয়াই আপুনি শুনি হয়তো আচৰিত হ'ব যে চৰকাৰী খণ্ডত কাম নকৰাকৈ বা চৰকাৰী বিষয়া বা কোনো ধৰণৰ কেন্দ্ৰীয় মন্ত্ৰী নোহোৱাকৈ তেওঁ কেনেদৰে এটা চৰকাৰী কাৰ্যালয়ৰ সাতগৰাকীকৈ কৰ্মচাৰীক বদলিৰ যি জাননী বা যি নিৰ্দেশনা সেই নিৰ্দেশনা দিব পাৰিলে এয়া কেনেদৰে সম্ভৱ হ'ল এয়া বাতৰি আমি গুণ্ডাৰ লৈ আহিছোঁ শেহতীয়াকৈ গুণ্ডাৰ ভূমি আৰু ৰাজহ বিভাগত সাতগৰাকীকৈ কৰ্মচাৰীক বদলি কৰা হৈছে আৰু সেইবাবে আমি লিখিছোঁ যে চমৎকাৰী ভুৱা মন্ত্ৰী বদলি কৰিলে সাত কৰ্মচাৰীক ভুৱা এগৰাকী মন্ত্ৰী তেওঁ অতি চমৎকাৰ কৰিছে যে মন্ত্ৰীৰ ৰাজহ বিভাগৰ মন্ত্ৰীৰ ভুৱা তেওঁ যেনেধৰণে এটা প্ৰফাইল লৈছিল অৰ্থাৎ সেই মন্ত্ৰীগৰাকীৰ এটা প্ৰফাইল তেওঁ বনাইছিল নিজৰ ৱেবছাইট ডিপি তেনেদৰে সলনি কৰিছিল অৰ্থাৎ মন্ত্ৰীগৰাকীৰ নাম লৈ তেওঁ এনেধৰণে এটা কাৰ্যালয় ৰাজহ বিভাগৰ কাৰ্যালয়ৰ সাতগৰাকীকৈ কৰ্মচাৰী এগৰাকী দুগৰাকী নহয় সাতগৰাকীকৈ কৰ্মচাৰীক বদলি কৰিলে সেই বিষয়া নোহোৱাকৈ কোনো ধৰণৰ চৰকাৰী খণ্ডত কাম নকৰাকৈ কোনো ধৰণৰ এ চি এছ এ পি এছ বিষয়া নোহোৱাকৈ এগৰাকী কেন্দ্ৰীয় মন্ত্ৰীৰ নাম লৈ তেওঁ এনেদৰে একেটা কাৰ্যালয়ৰে সাতগৰাকীকৈ কৰ্মচাৰীক বদলি কৰিলে এয়া আমি জনাইছোঁ যে গুণ্ডাৰ শেহতীয়া খবৰ গুণ্ডাৰ ভূমি আৰু ৰাজ্য বিভাগত সাতজন কৰ্মচাৰীক বদলি কৰা হৈছে কিন্তু মন্ত্ৰীগৰাকীৰ প্ৰতিনিধি ৰাজেশ কুমাৰ সিঙে এখন এজাহাৰ দাখিল কৰিছে আৰু এই এজাহাৰ ভিত্তিতে ইতিমধ্যেই আৰক্ষীয়ে আটক কৰিছে সতীশ নামৰ এটা ভণ্ডক এই সতীশ নামৰ এই ভণ্ডটোৱে কি কৰিছিল সেই ৰাজহ বিভাগৰ সাতগৰাকীকৈ কৰ্মচাৰীক বদলিৰ নিৰ্দেশনা জাৰি কৰিছিল অৰ্থাৎ ৰাজহ মন্ত্ৰীগৰাকীৰ তেওঁ ফটো লৈছিল এটা প্ৰফাইল পিক বনাইছিল আৰু সেই প্ৰফাইল পিকছৰ জৰিয়তে হোৱাটছএপৰ জৰিয়তে কৰ্মচাৰীসকলক বা এই সাতগৰাকীকৈ কৰ্মচাৰীক বদলি কৰিবলৈ বিষয়াসকলক তেওঁ নিৰ্দেশনা দিছিল অৰ্থাৎ হোৱাটছএপৰ জৰিয়তে তেওঁ এই নিৰ্দেশনা দিছিল যে এইসকল কৰ্মচাৰী সাতজন কৰ্মচাৰীৰ নাম লৈছিল আৰু সেই সাতগৰাকী কৰ্মচাৰীক এই বিভাগটোৰ পৰা বদলি কৰিবলৈ তেওঁ নিৰ্দেশনা জাৰি কৰিছিল এই সাতগৰাকী কৰ্মচাৰীৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিবলৈ আহ্বান জনোৱা হৈছিল আৰু পৰৱৰ্তী সময়ত যেতিয়া এই কেন্দ্ৰীয় মন্ত্ৰীগৰাকী সমগ্ৰ ঘটনা সন্দৰ্ভত অৱগত হ'ল তেওঁ তেতিয়া প্ৰতিনিধি ৰাজেশ কুমাৰ সিঙক এখন এজাহাৰ দাখিল কৰিবলৈ নিৰ্দেশ দিয়ে আৰু ৰাজেশ কুমাৰ সিঙৰ এজাহাৰ ভিত্তিতে ইতিমধ্যে এই সাতগৰাকী বিষয়া বা কৰ্মচাৰীক যি বদলি কৰা হৈছে সেই বদলিৰ নিৰ্দেশনা স্থগিত ৰখা হৈছে আৰু পূৰ্বৰ তেওঁলোকৰ য'ত কাম কৰি আছিল অৰ্থাৎ মুখ্য কাৰ্যালয়তে তেওঁলোকক ষ্টে অৰ্ডাৰ দিয়া হ'ল বদলি অৰ্ডাৰ বাতিল কৰি কৰ্মচাৰীসকলক তেওঁলোকৰ মূল পষ্টিং স্থানতে কাম কৰি যাবলৈ নিৰ্দেশ দিয়া হৈছিল কিন্তু প্ৰথম অৱস্থাত অতি গুৰুত্বপূৰ্ণ খবৰ যে প্ৰথম অৱস্থাত কৰ্মচাৰীসকলক বদলি কৰা হৈছিল যি নিৰ্দেশনা লাভ কৰিছিল তেওঁলোকে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীৰ পৰা অৰ্থাৎ সেই মন্ত্ৰীগৰাকীৰ যিখন ভুৱা নিৰ্দেশনা পত্ৰ আছিল সেই নিৰ্দেশনা পত্ৰখন তেওঁলোকে সত্য বুলি ভাবিছিল আৰু তাৰপিছতে যেতিয়া এইখিনি কথা অৱগত কৰা হ'ল কেন্দ্ৰীয় মন্ত্ৰীগৰাকীক তাৰপিছতেই এই একত্ৰীকৰণ বিষয়া দেৱেন্দ্ৰ সিঙে সকলো বদলি অৰ্ডাৰ বাতিল কৰিছে তেওঁ ইতিমধ্যে উল্লেখ কৰিছে যে মই কোনো ধৰণৰ চে বদলি অৰ্ডাৰ দিয়া নাই গতিকে তেওঁৰ নাম লৈ কোনো লোকে কোনো দুষ্টচক্ৰই পিছত যেতিয়া আৰক্ষী অনুসন্ধান আৰম্ভ কৰিলে সেই অনুসন্ধানৰ পিছত সতীশ বুলি এটা ভণ্ডক চিনাক্ত কৰা হ'ল আৰু সেই সতীশক ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে কাটেৰা বজাৰৰ জগদীশপুৰৰ গাঁৱৰ পৰা অহা সতীশে মন্ত্ৰীগৰাকীৰ ভুৱা প্ৰফাইল পিকচাৰ বনাইছিল হোৱাটছএপত ব্যৱহাৰ কৰি বিষয়াসকলৰ ওপৰত হেঁচা প্ৰয়োগ কৰি আছিল আৰু এই প্ৰবঞ্চকটোৱে কি কৰিছিল গণ্ডা একত্ৰীকৰণ কাৰ্যালয়ৰ পৰা অৰ্থাৎ ৰাজহ বিভাগৰ কাৰ্যালয়ৰ পৰা তিনিজন কেৰাণী ৰাজহ পৰিদৰ্শক আৰু একাউণ্টেণ্টকে ধৰি এনেধৰণৰ বদলিৰ পৰিকল্পনা কৰিছিল সাতজনকৈ মুঠ কৰ্মচাৰীক বদলিৰ পৰিকল্পনা কৰিছিল এই বদলি হোৱাসকলৰ ভিতৰত আছে তেজ নাৰায়ণ শ্ৰীবাস্তৱ অশোক কুমাৰ বাৰ্মা বীৰেন্দ্ৰ তিৱাৰী আৰু সৰ্বেশ শুক্লা পাৰ্চাপুৰৰ পৰা নতুন চি এ চি অ' কাৰ্যালয়লৈ অৰ্থাৎ এই সাতগৰাকীকে বদলিৰ তেওঁ এটা নিৰ্দেশনা দিছিল তাৰাগঞ্জৰ পৰা বিজেপিৰ বিধায়ক প্ৰেম নাৰায়ণ পাণ্ডে মন্ত্ৰীগৰাকীৰ সৈতে বদলি সন্দৰ্ভত যেতিয়া সোধা পোছা কৰিছিল বা কথা পাতিছিল আৰু সেই সময়ছোৱাত তেতিয়া মন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছে যে মই এই বদলিৰ কোনো ধৰণৰ কাণ্ডৰ সৈতে বা বদলিৰ সময়ত কোনো ধৰণৰ জড়িততা তেওঁ অস্বীকাৰ কৰিছে লগতে তেওঁৰ ব্যৱহাৰ কৰা কেইবাটাও বদলি হোৱা বুলি অৱগত কৰিছে অৰ্থাৎ তেওঁৰ নাম ইউজ কৰিছিল ব্যৱহাৰ কৰি বহুকেইগৰাকী বিষয়াক বদলি কৰাৰ এটা পৰিকল্পনা ৰৈছিল যাৰ ফলত মন্ত্ৰীগৰাকীয়ে তেওঁ প্ৰতিনিধিক ব্যৱস্থা গ্ৰহণৰ নিৰ্দেশনা দিছিল আৰু তাৰপিছতেই এই নিৰ্দেশনাৰ পিছতে বৰ্তমান সেই যে যি নিৰ্দেশনা পত্ৰ আছিল অৰ্থাৎ তেওঁ যি ভুৱা পিকচাৰ লৈ হোৱাটছএপৰ জৰিয়তে এনেধৰণৰ যি বদলিৰ নিৰ্দেশনা দিছিল সেয়া ভুৱা বুলি চিনাক্ত হৈছে আৰু সতীশ নামৰ এইগৰাকী ভণ্ডক প্ৰবঞ্চকক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে অতি গুৰুত্বপূৰ্ণ খবৰ যে
এনেড হৰনে আসলতে কেনে ধৰণৰ কাণ্ড সমগ্র দেখতে সংঘটিত হৈ আছে হে অতি কই তাৎপৰ্যপূর্ণ বিষয় হৈ হোৱা দেখিবলে পোৱা গৈছে আৰু ঘটনাই সানচনৰ সৃষ্টি কৰিছে যো দেখিবলে পোৱা গল যে ভুয়া এগৰাকী প্ৰবঞ্চকে কেনেডৰ এগৰাকী কেন্দ্ৰীয় মন্ত্ৰীৰ নাম ব্যৱহাৰ কৰি হাত গৰাকী কই বিষয়ক বদলি কৰিবলৈ সক্ষম হৈছে অযোধ্যাৰ খবৰ আমি ইতিমধ্যে জনাইছো আৰু অযোধ্যাৰ সেই মন্ত্ৰী গৰাকী বৰ্ধন সিং কীৰ্তি বৰ্ধন সিং ইতিমধ্যে সমগ্র ঘটনা সন্দৰ্ভত ইতিমধ্যে নিৰ্দেশনা জাৰি কৰিছে আৰু আৰক্ষীক এই সন্দৰ্ভত কঠোৰ ব্যৱস্থা গ্ৰহণৰ নিৰ্দেশনা দিছে সতীশ নামৰ এই প্ৰবঞ্চকটোক ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে যদিও এনেধৰণৰ কাণ্ডৰ সৈতে পূৰ্বতেও সতীশ নামৰ এই প্ৰবঞ্চকটো জড়িত হৈ আছে নেকি সেই সন্দৰ্ভত সোধা পোছা অব্যাহত ৰাখিছে আৰু উল্লেখনীয় বিষয় উল্লেখ কৰিব লাগিব যে সতীশ ইমানেই ধুৰন্ধৰ বা ইমানেই নিখুঁত আছিল বা ইমানেই পৰিপক্ক আছিল এই সমগ্ৰ যি চক্ৰান্ত প্ৰক্ৰিয়া তেওঁ পূৰ্বতেও হয়তো এনে কাৰ্য জড়িত হৈ আছিল আৰু কোনো ধৰণৰ কাৰোৰে আচলতে ইয়াতে সন্দেহ হোৱা নাছিল প্ৰথম অৱস্থাত কাৰোৰে সন্দেহ হোৱা নাছিল আৰু সেইবাবে সাতগৰাকী কৰ্মচাৰীক তেওঁলোকে বিষয়াক বদলিৰো নিৰ্দেশনা দিছিল কিন্তু পৰৱৰ্তী সময়ত যেতিয়া কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছে যে এনেধৰণৰ বদলিৰ কোনো ধৰণৰ অৰ্ডাৰ তেওঁ দিয়া নাই কোনো ধৰণৰ নিৰ্দেশনা দিয়া নাই তাৰপিছতেই সমগ্ৰ ঘটনা আহিছে পোহৰলৈ আৰু তাৰপিছতেই সতীশ নামৰ এই প্ৰবঞ্চকটো গ্ৰেপ্তাৰ কৰা হৈছে আৰক্ষীয়ে অনুসন্ধান আৰম্ভ কৰিছে ৰাজহ বিভাগৰ দৰে এটা গুৰুত্বপূৰ্ণ বিভাগৰ ভিতৰত নুসুমোৱাকৈ কেনেদৰে সাতগৰাকীকৈ কৰ্মচাৰী কেৰাণী আছিল তাত একাউণ্টেণ্ট আছিল ৰাজহ পৰিদৰ্শক আছিল এই সাতজনকৈ কৰ্মচাৰী কেনেদৰে বদলি কৰিবলৈ তেওঁ আচলতে নিৰ্দেশনা জাৰি কৰিলে তাক লৈ এতিয়া প্ৰশ্ন উত্থাপন হৈছে আৰু সমগ্ৰ এই বিভাগটোৰ ভিতৰতেই ভিতৰুৱা বহু খবৰ তেওঁক কোনো ভিতৰৰে কোনো বিষয়াই বা কোনো ধৰণৰ কৰ্মচাৰীয়ে এই সতীশ নামৰ প্ৰবঞ্চকটোক যোগান ধৰি আহিছিল নেকি বা এই ভুৱা ভণ্ড এই যি কেন্দ্ৰীয় মন্ত্ৰীগৰাকীৰ ভণ্ড ভাও জুৰিছিল এইগৰাকী সতীশ নামৰ এইগৰাকী যুৱকে বা এইগৰাকী ব্যক্তিয়ে কেনেদৰে ভিতৰুৱা খবৰবোৰ লাভ কৰিছিল যে সাতগৰাকী বিষয়া ক'ত কাম কৰে তেওঁলোকৰ ডেজিগনেশ্যন কি সকলো তথ্য তেওঁ আহৰণ কৰিছিল ৰাজহ বিভাগৰ প্ৰতিটো খবৰ তেওঁ লাভ কৰিছিল আৰু তাৰপিছতে এই সাতগৰাকীকৈ কৰ্মচাৰীক বদলিৰ এটা নিৰ্দেশনা জাৰি কৰিছিল পৰৱৰ্তী সময়ত আৰক্ষীয়ে অনুসন্ধান আৰম্ভ কৰিছে যেতিয়া কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছে যে কোনো ধৰণৰ বদলি পত্ৰ মই দিয়া নাই মোৰ তেওঁৰ ভুৱা হোৱাটছএপ পিক ব্যৱহাৰ কৰা হৈছে তেওঁ প্ৰফাইল পিক লোৱা হৈছে আৰু সেই প্ৰফাইল পিক লৈয়ে এনেধৰণৰ এই বদলিৰ যি নিৰ্দেশনা দিয়া হৈছিল তাৰপিছতে সমগ্ৰ ঘটনা অনুসন্ধান আৰম্ভ কৰিছে কাটৰা আৰক্ষীয়ে তাৰপিছতে এই প্ৰবঞ্চক সতীশ নামৰ এই প্ৰবঞ্চকটো ইতিমধ্যেই গ্ৰেপ্তাৰ কৰা হৈছে কিন্তু অযোধ্যাত এই খবৰ লাভ কৰাৰ পিছতে এতিয়া ৰাজহ বিভাগকে আদি কৰি চৰকাৰী যিসমূহ বিভাগ আছে সেই বিভাগসমূহৰ ভিতৰৰ খবৰ যাতে বাহিৰত কেনেদৰে ওলাই গৈছিল তাক লৈ এতিয়া এখন তদন্ত কমিটি গঠন কৰি দিয়া হৈছে আৰু সমগ্ৰ ঘটনা ইতিমধ্যে অনুসন্ধান আৰক্ষীয়ে আৰম্ভ কৰিছে এই প্ৰবঞ্চকটো ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে যদিও ৰাজহ বিভাগৰ দৰে এটা গুৰুত্বপূৰ্ণ বিভাগত কাম নকৰাকৈ ভিতৰৰ খবৰ কেনেদৰে বাহিৰত যোগান ধৰা হয় আৰু এগৰাকী এটা প্ৰবঞ্চকে সাতগৰাকীকৈ বিষয়াক কৰ্মচাৰীক বদলি কৰিবলৈ কেনেধৰণৰ এই নিৰ্দেশনা জাৰি কৰিব পাৰিলে প্ৰথম অৱস্থাত বদলিৰ নিৰ্দেশনা দিয়া হৈছিল পৰৱৰ্তী সময়ছোৱাত যেতিয়া মন্ত্ৰীগৰাকীৰ সৈতে কথা পতা হ'ল তেতিয়া মন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছে যে এনেধৰণৰ কোনো বদলিৰ নিৰ্দেশনা তেওঁ দিয়া নাই তাৰপিছতে সমগ্ৰ ঘটনা ইতিমধ্যে জল জল পটপট হৈ পোহৰলৈ আহিছে আৰু তাৰপিছতে এই যি বদলি অৰ্ডাৰ আছিল সেই বদলি অৰ্ডাৰত স্থগিতাদেশ জাৰি কৰা হ'ল আৰু এই সাতগৰাকীকৈ কৰ্মচাৰীক পুনৰ তেওঁলোকৰ যি কৰ্তব্যস্থলী আছিল মূল যি কাৰ্যালয় আছিল তাতেই কাম কৰি যাবলৈ নিৰ্দেশনা জাৰি কৰা হৈছে কিন্তু অযোধ্যাত এই খবৰে কিন্তু যথেষ্ট চাঞ্চল্য বিৰাজ কৰিছে।